Hello guys, aji moi Mayudia koi asu. Ya, kora pa ulalo pasta ko jate ulalo. A driving koi asu dia. Logo tawe se nase paru. Aro thi. To ami bari ba bokon di asile Tinsukia sare bokon di asile. Dalim khami tiyar ba. Dalim lo islo. Khay khay hiyasu. Rati pa hunkule ulaya ha bhat khaya ha nae. We'll be right back.
ঠান্ডা ঠান্ডা কুলকুল এতিয়া আমি মায়োডিয়া পালোহি মায়োডিয়া এতিয়া ফুল মায়োডিয়া 0 point তা পালোহি ইয়াত এতিয়া ৰখিছো মায়োডিয়া বাস ওচৰত মন্দিৰ এটা আছে ইয়াত এইটো মন্দিৰ এটা আছে তাত ভক্তি গীত লগাই ৰাখিছে এইবিলাক জেগাত বহুত বৰফ পৰে বোলে ডিচেম্বৰ মাহত মাইডিয়া পাছ ইয়াত বৰফ বহুত পৰে ইয়াত ডিচেম্বৰ মাহত তো চাবৰ কাৰণে বহুত মানুহ আহে তো এবাৰ ময়ো আহিম কিন্তু আগতীয়াকৈ আহিছোঁ এবাৰ আগতীয়াকৈ আহিলোঁ চালোহি বেলেগ কামত আহিছিলোঁ কিন্তু চাই গ'লোহি এইবিলাক আৰু ডিচেম্বৰত আহি কিনে ভিডিঅ' বনাম তো আপোনালোকক দেখাম বাৰু ইয়াত বৰফ কেনেকুৱা কি ধৰণে পৰে বহুত মানুহ আহে শুনিছোঁ চাবৰ কাৰণে তো মই ফটো লগৰ পৰা ফটো খুজি হ'লেও আপলোড কৰি দিম বাৰু আপোনালোকক চাব কেনেকুৱা কি পৰে চ' থেংক ইউ গাইজ তো মোক ছাপোৰ্ট কৰিব মই যাতে ভিডিঅ' বনাই থাকিব পাৰোঁ আগলৈও ভাল ভাল ভিডিঅ' দিব পাৰোঁ আপোনালোকৰ কাৰণে